হেৰ' মৰমৰ অনামী ছোৱালীজনী, কথা সুভাকৰ সোণোৱাল, পাঠ সুভাকৰ সোণোৱাল। হেৰ' মৰমৰ অনামী ছোৱালীজনী, কিনো লিখো ভাবি পোৱা নাই। তুমি SMS নিদিয়াৰে পৰা শব্দৰ ভাণ্ডাৰবোৰ দেখোন হেৰুৱাই পেলালো। কবিতাবোৰতো দেখোন ছন্দ হেৰুৱালো। মোৰ এতিয়াও মন যায় জানা, তোমাৰ বাবে কবিতা লিখিবলৈ। এতিয়াও ভাল পাওঁ তোমাক, কিন্তু কওঁ কিদৰেও, আগতেওতো ক'ব নোৱাৰিলো। তোমাৰ ইমান কাষত থাকিও মোৰ ভয় লাগিছিল, আৰু এতিয়াও লাগে, নাজানো কিয়। মই যেতিয়া গম পালো অন্য এজনে দখল কৰি আছে তোমাৰ হৃদয়, তেতিয়াৰ পৰাই মই বেছিকৈ চিগাৰেটৰ নিচাত ডুব গৈ থাকো। পাহৰি যাব বিচাৰো সকলো, তোমাকো, কিন্তু নোৱাৰো। ৰাতি ঘন হৈ আহিলেই তোমালৈ মনত পৰে, তোমাৰ SMS বোৰলৈ। চিঞৰি চিঞৰি মাতিব মন যায় তোমাৰ নাম। ভাড়াঘৰটোৰ ছাদত বহি উৰাই যাওঁ ধোঁৱাবোৰ, এটা দুটা তিনিটা, শেষ হৈ গৈ থাকে চিগাৰেটবোৰ। বুকুখন বৰকৈ বিষায় অ'। আৰু বেছিদিন হয়তো নাথাকো। আশা কৰো তুমি ভালে থাকা, এটি তোমাৰ মৰমৰ নহয়, তোমাৰ কেতিয়াও হ'ব নোৱাৰা পাগল প্ৰেমিকজন।